ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ। মই মৌচুমী শৰ্মা বৰুৱা আৰু বতৰৰ খবৰ লৈ আহিছোঁ। যিহেতু পূজা আহি আছে, দুৰ্গোৎসৱ আহি আছে, কেনেকুৱা হ'ব আগন্তুক দিনকেইটাত বতৰ? কাৰণ ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই দিছে আগজাননী, গুৱাহাটীত বিশেষকৈ তিনিটা দিন কণ্টিনিউৱাছলি বৰষুণ হোৱাৰ আগজাননী দিছে বতৰ বিজ্ঞান কেন্দ্ৰই। আজিৰে পৰা তিনিদিনলৈ গুৱাহাটীত হ'ব ধাৰাসাৰ বৰষুণ আৰু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই এই আগজাননী ইতিমধ্যে দিছে। গতিকে এইকেইটা দিনত বৰষুণ ঠিকেই হ'ব, কিন্তু পূজাৰ দিনকেইটাত কেনেকুৱা হ'ব বতৰ? পূজা চাবলৈ আহিব পাৰিবনে নাই? কাৰণ যদি পূজাৰ দিনকেইটাত বৰষুণ হৈ থাকে, তেনেহ'লে পূজাৰ যি আনন্দ, যি মাদকতা, সেয়া কিন্তু নাথাকিব। গতিকে কি কয় বতৰ বিজ্ঞান কেন্দ্ৰই আমি চাম। কিন্তু তাৰ পূৰ্বে, যিহেতু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই বিশেষকৈ গুৱাহাটী মহানগৰীত কামৰূপ মেট্ৰ'ত বৰষুণ হ'ব তিনিটা দিন ধাৰাসাৰ বৰষুণৰ যি আগজাননী দিছে, আমি সেয়া এবাৰ প্ৰথমতে চাই ল'ব বিচাৰিছোঁ। এইখন হৈছে যি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া যি জাননী, আজি 3 তাৰিখ আৰু আজি দিছে এই বিশেষ জাননীখন। আৰু যে আজিৰ আগন্তুক তিনিটা দিন বৰষুণ হ'ব গুৱাহাটী মহানগৰীত, আৰু বিশেষকৈ যিহেতু ধাৰাসাৰ বৰষুণ হোৱাৰ যি আগজাননী, সেই আগজাননী ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰই দিছে। আজিও বৰষুণ আছে, কাইলৈও আছে, আৰু কোনোবা প্ৰান্তত, যিহেতু ৰাজ্যত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আজিৰ দিনটোত আৰু কাইলৈ, এই 2টা দিন অৰেঞ্জ এলাৰ্ট আছে অসমত। গতিকে কোনকেইখন জিলাত বেছিকৈ বৰষুণ হ'ব আমি চাম। আৰু আজি বিশেষকৈ বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, যিহেতু এই বতৰ বিজ্ঞান কেন্দ্ৰৰ যি আগজাননী, সেই আগজাননী ইতিমধ্যে দিছে। 4 অক্টোবৰতো বৰষুণ হোৱাৰ যি আশংকা, সেই আশংকা আছে। আৰু 3 তাৰিখৰ পৰা 4 তাৰিখলৈ বৰষুণ হ'ব, আৰু তাৰ লগতে 4 পৰা 5 অক্টোবৰলৈকে বৰষুণ হোৱাৰ যি আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে, বিশেষকৈ গুৱাহাটী মহানগৰীত আৰু কামৰূপ মেট্ৰ'ত বিশেষকৈ এই বৰষুণ হ'ব, ক'ত ক'ত হ'ব এইখিনি সম্পূৰ্ণকৈ ইয়াত তেওঁলোকে দিছে। আৰু যিহেতু আমি সামগ্ৰিকভাৱে আমি চাব বিচাৰিম যে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলত বৰষুণ কেনেকুৱা হ'ব, বতৰ কেনেকুৱা হ'ব এইকেইটা দিনত, আজিৰ লগতে আগন্তুক 4টা দিনত বতৰ কেনেকুৱা হ'ব। আজি যিহেতু 3 তাৰিখ আৰু ইয়াত আজিৰ দিনটোত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে, 3 তাৰিখ আৰু 4 তাৰিখে এই 2টা দিনত অৰেঞ্জ এলাৰ্ট জাৰি কৰা আছে সমগ্ৰ ৰাজ্যত। লগতে দেখা পাইছে যে অৰুণাচলতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা আছে, মেঘালয়তো আছে, এইফালে ত্ৰিপুৰাতো আছে, মণিপুৰতো আছে, নাগালেণ্ডতো আছে, কেৱল মিজোৰামত নাই 3 তাৰিখৰ দিনটোত। আৰু 4 তাৰিখৰ দিনটোতো ঠিক একেধৰণেই অৰেঞ্জ এলাৰ্ট আছে অসমৰ লগতে, অৰুণাচলত আছে, মেঘালয়ত আছে, ত্ৰিপুৰাত নাই, মিজোৰামত নাই, মণিপুৰত নাই আৰু নাগালেণ্ডত আছে। অৰ্থাৎ ধাৰাসাৰ বৰষুণৰ যি আগজাননী বতৰ বিজ্ঞান কেন্দ্ৰই দিছে, আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই, অসমৰ লগতে উত্তৰ পূবৰ বাকী কেইখন ৰাজ্যত এইকেইটা দিন হ'ব ধাৰাসাৰ বৰষুণ। আৰু সেই বৰষুণৰ অৰেঞ্জ এলাৰ্ট যিহেতু জাৰি কৰা হৈছে, লগতে ধাৰাসাৰ প্ৰবলৰ পৰা প্ৰবল বৰষুণ হ'ব, কিন্তু ক'ত ক'ত হ'ব আমি সেইখিনি জিলাভিত্তিক আমি চাম যে কোনকেইখন জিলাত বেছিকৈ বৰষুণ হ'ব। গতিকে 5 তাৰিখৰ যিখন আছে, 5 তাৰিখৰ মেপখনত কিন্তু কিছু সলনি হৈ গৈছে, হালধীয়া সংকেত যি আছে কিন্তু বৰষুণৰ যিটো চিম্বলটো আছে। গতিকে 5 তাৰিখেও বৰষুণ হ'ব অসমৰ লগতে, অৰুণাচলতো বৰষুণ আছে, মেঘালয়তো দেখুৱাই আছে বৰষুণ হ'ব, কিন্তু খুব ধাৰাসাৰ বৰষুণ হয়তো নহ'ব, পাতলকৈ হয়তো বৰষুণ হ'ব পাৰে কোনোবা প্ৰান্তত। আৰু আনফালে মিজোৰামত বৰষুণ নাই, বতৰ ডাৱৰীয়া হৈ থাকিব, ত্ৰিপুৰাত বৰষুণ দেখুৱাইছে, মণিপুৰত বৰষুণ নাই, বতৰ ডাৱৰীয়া হ'ব, কিন্তু নাগালেণ্ডত বৰষুণ হ'ব এইটো 5 তাৰিখৰ দিনটোত। গতিকে 6 তাৰিখে কেনেকুৱা হ'ব আমি চাওঁ। 6 তাৰিখেও দেখুওৱা হৈছে, 6 তাৰিখে যিহেতু বৰষুণৰ চিম্বলটো আছে আৰু হালধীয়া সংকেত আছে, গতিকে 6 তাৰিখেও বৰষুণ ক'ৰবাত হ'ব। অৰ্থাৎ বতৰ এইকেইটা দিন ডাৱৰীয়াই হৈ থাকিব, বৰষুণ থাকিবই, ক'ৰবাত নহয় ক'ৰবাত বৰষুণ, পাতলকৈ হ'লেও বৰষুণ থাকিব। মেঘালয়ত, অৰুণাচলতো দেখুৱাই আছে যে বৰষুণৰ যিটো চিম্বল আছে, আকাশ ডাৱৰীয়া হৈ থাকিব, মেঘালয়ত হয়তো বতৰ ডাৱৰীয়া হৈ থাকিব। আৰু আনফালে ত্ৰিপুৰাত বতৰ ডাৱৰীয়া হ'ব, মিজোৰামত ডাৱৰীয়া হ'ব, মণিপুৰত ডাৱৰীয়া হ'ব আৰু নাগালেণ্ডত বৰষুণ দেখুৱাই আছে
গতিকে এইকেইটা দিন দেখা গৈছে যে বৰষুণ থাকিবই, বতৰ ডাৱৰীয়া হৈ থাকিব আৰু সাত তাৰিখৰ যিখন মেপ আছে সাত তাৰিখেও ঠিক একেধৰণে বৰষুণ থাকিব। হালধীয়া সংকেত যিহেতু আছে, ক'ৰবাত নহয় ক'ৰবাত বৰষুণ দিব। মেঘালয়তো বতৰ ডাৱৰীয়া হ'ব, অৰুণাচলতো বতৰ বৰষুণ ক'ৰবাত ক'ৰবাত দিব, এইফালে মণিপুৰত বৰষুণ হ'ব আৰু মিজোৰামত বতৰ ডাৱৰীয়া হৈ থাকিব। বৰষুণ নহয় কেৱল ত্ৰিপুৰা আৰু নাগালেণ্ডত। এয়া হৈছে সাত তাৰিখৰ দিনটোৰ এইখন মেপ, যিটো আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া যি আগজাননী, সেই আগজাননী অনুসৰি আমি জনাইছোঁ। আমি এতিয়া চাওঁ যে জিলাভিত্তিক ক'ত ক'ত বিশেষকৈ বৰষুণ হ'ব, প্ৰভাৱ পৰিব। আজিৰ দিনটোত বিশেষকৈ অৰেঞ্জ এলাৰ্ট যিহেতু আছে, কোনকেইখন জিলাত আজি বেছিকৈ বৰষুণ হোৱাৰ সম্ভাৱনা আছে, এইখন হৈছে আজিৰ যিখন জিলাভিত্তিক যিখন মেপ। ইয়াত বেছিখিনি জিলাতে দেখা পাইছে যে বৰষুণ আছে আজিৰ দিনটোত। হালধীয়া সংকেতটো আছে আৰু অৰেঞ্জ এলাৰ্ট আছে ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাওত। ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাওত আজিৰ দিনটোত প্ৰবলৰ পৰা প্ৰবল বৰষুণ হ'ব, হোৱাৰ সম্ভাৱনা আছে, কাৰণ অৰেঞ্জ এলাৰ্ট যিহেতু দিছে, হয়তো পুৱাৰ ভাগৰ পৰা তাত বৰষুণ হৈ আছে আৰু যদি নাই হোৱা তেনেহ'লে পৰৱৰ্তী সময়ত দিনটোত বা নিশাৰ ভাগলৈ বৰষুণ হ'ব। যদি এই মুহূৰ্তত আপোনালোকে চাই আছে আমাক, ৱেষ্ট কাৰ্বি আংলং বা ডিমা হাছাওৰ যিসকল লোক যদি আছে, আপোনালোকে জনাব পাৰে যে বৰষুণ হৈ আছে নেকি আপোনালোকৰ তাত, আমাক কমেণ্ট কৰিব পাৰে। গতিকে অৰেঞ্জ এলাৰ্ট যিহেতু দিয়া আছে ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাওত, আজি প্ৰবলৰ পৰা প্ৰবল বৰষুণ হ'ব এই দুখন জিলাত। আৰু তাৰ লগতে ক'ত ক'ত হ'ব, হালধীয়া সংকেত আছে, হুজাইত বৰষুণ দেখুৱাই আছে, হালধীয়া সংকেত আছে, হুজাইত বৰষুণ, বৰষুণৰ চিম্বল আছে, কাৰ্বি আংলঙতো বৰষুণৰ চিম্বলটো আছে, অৰ্থাৎ কাৰ্বি আংলঙতো বৰষুণ হ'ব, নগাঁৱতো বৰষুণ হ'ব, নগাঁৱতো বৰষুণৰ চিম্বলটো আছে, এইফালে বৰাকৰ ফালে কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জ, এই তিনিওখন জিলাতে আজি বৰষুণ হ'ব, বৰষুণৰ চিম্বলটো আছে বৰাকত। আৰু এইফালে মৰিগাঁৱত আছে, মৰিগাঁৱতো বৰষুণ হ'ব, দৰঙত দেখুৱাই আছে বৰষুণ হ'ব, ওদালগুৰিত বতৰ ডাৱৰীয়া হ'ব, কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ, ইতিমধ্যে আমি কৈছোঁ যে বতৰ বিজ্ঞান কেন্দ্ৰই গুৱাহাটী কামৰূপ মেট্ৰৰ বাবে ইতিমধ্যে এই কণ্টিনিউৱাছলি বৰষুণ হ'ব বুলি তিনিটা দিন সেই আগজাননী ইতিমধ্যে দিছে। গতিকে ইয়াতো দেখুৱাই আছে কামৰূপ মেট্ৰ আৰু কামৰূপ ৰুৰেলত ইয়াত হালধীয়া যিটো সংকেত আছে, লগতে বৰষুণৰ চিম্বল আছে, গতিকে বৰষুণ হৈ থাকিব। আৰু ইতিমধ্যে আজি পুৱাৰে পৰা গুৱাহাটীত পাতলীয়াকৈ এজাক বৰষুণ হৈয়ে আছে, বতৰ এতিয়াও ডাৱৰীয়া, বৰষুণ মাজে মাজে হৈ আছে, খুব কিনকিনীয়া এজাক বৰষুণ তেনেকৈ দিয়ে আছে পুৱাৰ ভাগৰ পৰা। গতিকে বতৰটো সেমেকা, হয়তো বৰষুণ এনেকৈয়ে দিনটো বৰষুণ দি থাকিব কামৰূপ মেট্ৰ, কামৰূপ ৰুৰেল। আৰু আনফালে আছে তামোলপুৰ, তামোলপুৰত বৰষুণ হ'ব আজি, ওদালগুৰিতো বতৰ ডাৱৰীয়া হ'ব, নলবাৰীতো আজি বৰষুণ দেখুৱাই আছে, বৰষুণ নলবাৰীতো হ'ব, বৰপেটাতো হ'ব, বজালীতো হ'ব, বাক্সাতো বতৰ ডাৱৰীয়া হৈ থাকিব, আনফালে গোৱালপাৰাতো বতৰ ডাৱৰীয়া হৈ থাকিব, বঙাইগাঁওতো বৰষুণ আজি হ'ব, চিৰাঙতো বৰষুণ হ'ব যিহেতু বৰষুণ দেখুৱাই আছে, কোকৰাঝাৰতো বৰষুণ আজি দেখুৱাই আছে, আৰু ধুবুৰীতো বৰষুণ দেখুৱাই আছে। অৰ্থাৎ নামনি অসমৰ ফালে আটাইকেইখন জিলাতেই আজি বৰষুণ আছে, বৰষুণৰ চিম্বলটো যিহেতু আছে, আৰু আটাইকেইখন নামনি অসমৰ ফালে আটাইকেইখন জিলাতে আজি বৰষুণ আছে। আনফালে আমি ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছাওৰ কথা কৈছোঁ যিহেতু অৰেঞ্জ এলাৰ্ট আছে, কিন্তু আজি উজনিৰ ফালে ক'ত হ'ব বৰষুণ চাওঁ। উজনিৰ ফালে মাত্ৰ দুখন জিলা, তিনিচুকীয়া আৰু ডিব্ৰুগড়, মাত্ৰ দুখন জিলাত আজি বৰষুণ আছে উজনিৰ ফালে, ডিব্ৰুগড় আৰু তিনিচুকীয়া, তাত বৰষুণ হ'ব আৰু বাকী কেইখন জিলাত বৰষুণ নাই। গতিকে অৰেঞ্জ এলাৰ্ট যিহেতু আজি আছে আৰু আজিৰ দিনটোত জিলাভিত্তিক ক'ত ক'ত বৰষুণ হ'ব, অসমৰ ক'ত ক'ত বতৰ ডাৱৰীয়া হ'ব, সেইখিনি আমি জনালোঁ। কাইলৈৰ দিনটোত কি হ'ব আমি চাওঁ। কাইলৈ যিহেতু চাৰি তাৰিখ, এইখন হৈছে কাইলৈৰ দিনটোৰ যিখন মেপ, আৰু কাইলৈ দেখা গৈছে যে বহুকেইখন জিলাতে কাইলৈও বৰষুণ হ'ব, কাৰণ ধাৰাসাৰ বৰষুণ হ'ব বুলি আগন্তুক তিনিটা দিন বতৰ বিজ্ঞান কেন্দ্ৰই কৈছে। গতিকে ক'ত ক'ত হ'ব আৰু অৰেঞ্জ এলাৰ্ট ক'ত ক'ত আছে আজিৰ কাইলৈৰ দিনটোত, চাৰিখন জিলাত অৰেঞ্জ এলাৰ্ট আছে কাইলৈৰ দিনটোত, নামনি অসমৰ বিশেষকৈ কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও আৰু ধুবুৰী, এই চাৰিখন জিলাত অৰেঞ্জ এলাৰ্ট আছে কাইলৈ 4 অক্টোবৰৰ দিনটোত। গতিকে এইকেইখন জিলাত কাইলৈ ধাৰাসাৰ বৰষুণ হ'ব, প্ৰবল বৰষুণ হ'ব। কোকৰাঝাৰ, চিৰাং, বঙাইগাঁও আৰু ধুবুৰী, এই চাৰিখন জিলাত যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই অৰেঞ্জ এলাৰ্ট ইতিমধ্যে আগজাননী দিছে, গতিকে তাত পুৱাৰ ভাগৰ পৰাই হয়তো বৰষুণ হ'ব, বতৰ বেয়া হ'ব আৰু ধাৰাসাৰ বৰষুণ হ'ব, কোনোবা কোনোবা প্ৰান্তত হয়তো ধাৰাসাৰ বৰষুণ হ'ব পাৰে, কাৰণ বৰষুণৰ
বৰষুণৰ সিম্বল আছে ইয়াত আৰু যেহেতু প্ৰবল বৰষুণ হোৱাৰ যেটো সিম্বল ধাৰাকাৰ বৰষুণৰ হেতু আছে গতিকে এই সারিখন জিলাত কাইলৈ অরেঞ্জ এলার্ট আছে ধাৰাকাৰ বৰষুণ হ'ব তাৰ লগতে আৰু কতকত বৰষুণ হ'ব গোৱালপাৰাতো দেখুৱাই আছে বৰষুণ হ'ব যেহেতু হালধীয়া সংকেত আৰু বৰষুণৰ সিম্বলটো আছে বৰপেটাতো বৰষুণ হ'ব বজালিটো কাইলৈ বৰষুণ হ'ব বৰষুণৰ সিম্বল আছে বাক্সাত বতৰ ডাউৰিয়া হৈ থাকিব আলফালে নলবাৰীটো বৰষুণ হ'ব যেহেতু বৰষুণৰ সিম্বলটো আছে আনফালে কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ' ইতিমধ্যে আমি কৈছোঁ যে কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ'ৰ বাবে ইতিমধ্যে ধাৰাসাৰ বৰষুণ হ'ব বুলি যিহেতু কৈছেই গতিকে বৰষুণৰ চিম্বল আছে ইয়াত গতিকে বৰষুণ হ'ব তামোলপুৰতো বৰষুণ হ'ব দৰঙত বতৰ ডাৱৰীয়া হৈ থাকিব ওদালগুৰিতো বৰষুণ আছে কাইলৈ মৰিগাঁওতো বৰষুণ আছে ৱেষ্ট কাৰ্বিআংলঙতো বৰষুণ আছে নগাঁওতো বৰষুণ আছে শোণিতপুৰত বৰষুণ আছে বিশ্বনাথত বৰষুণ আছে ৱেষ্ট কাৰ্বিআংলঙত আছে হুজাইত বতৰ ডাৱৰীয়া হৈ থাকিব কাৰ্বিআংলঙত বৰষুণ আছে আৰু ডিমা হাছাওতো বতৰ ডাৱৰীয়া হৈ থাকিব আৰু ইফালে কাছাৰত বতৰ ডাৱৰীয়া হৈ থাকিব কাইলৈৰ দিনটোৰ কথা আমি কৈছোঁ গতিকে কাইলৈৰ দিনটোত এইকেইখন জিলাত বৰষুণ হ'ব আৰু উজনিৰ ফালে আছে মাজুলী মাজুলীত বৰষুণ হ'ব আৰু শিৱসাগৰতো বৰষুণ হ'ব শিৱসাগৰ হয়তো কোনোবা কিছু কিছু প্ৰান্তত বৰষুণ হ'ব সকলোতে নহ'লেও চৰাইদেউত আছে বৰষুণ হ'ব চৰাইদেউত তিনিচুকীয়াত বৰষুণ হ'ব আৰু ডিব্ৰুগড়ত বতৰ ডাৱৰীয়া হৈ থাকিব কাইলৈৰ দিনটোত গতিকে জিলাভিত্তিক ক'ত ক'ত কাইলৈ বৰষুণ হ'ব আৰু আমি সেইখিনি আপোনালোকক জনালোঁ আৰু 5 তাৰিখৰ দিনটোত কেনেকুৱা হ'ব চাওঁ কাৰণ যিহেতু নৱৰাত্ৰি আজিৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে শাৰদীয় দুৰ্গোৎসৱৰ যি আনন্দ উল্লাস সেয়া ইতিমধ্যে সমগ্ৰ ৰাজ্যজুৰি সেয়া দেখিবলৈ পোৱা গৈছে গতিকে এতিয়া সকলোৱে ভাবি আছে যে পূজাত বৰষুণ হ'ব নেকি যদি বৰষুণ হৈ থাকে কিন্তু পূজাৰ যি আনন্দ সেয়া কিন্তু ম্লান পৰিব গতিকে 5 তাৰিখৰ দিনটোত কেনেকুৱা হ'ব 5 তাৰিখে দেখা গৈছে যে বহুকেইখন জিলাতে সেউজীয়া হৈ আছে গতিকে তাত বৰষুণ নহয় বেছিকৈ দেখা পোৱা গৈছে নামনি অসমৰ ফালে বৰষুণ হ'ব নামনি অসমৰ ফালে কোকৰাঝাৰ আছে ধুবুৰী আছে বৰষুণ হ'ব 5 তাৰিখৰ দিনটোত চিৰাং আছে বঙাইগাঁও আছে গোৱালপাৰা আছে বৰষুণ হ'ব বৰপেটা আছে আৰু বাক্সাত বতৰ ডাৱৰীয়া হ'ব নলবাৰীত বৰষুণ হ'ব কামৰূপ মেট্ৰ' আছে কামৰূপ ৰুৰেল আছে বৰষুণ হ'ব ওদালগুৰিত আছে বতৰ ডাৱৰীয়া হৈ থাকিব শোণিতপুৰত বৰষুণ হ'ব আনফালে বাকী কেইখন জিলাত কোনো সংকেত নাই অৰ্থাৎ সেউজীয়া যিহেতু হৈ আছে বৰষুণ নহয় এই কেইখন জিলাত এয়া হৈছে 5 তাৰিখৰ দিনটোত ক'ত ক'ত বৰষুণ হ'ব সেইখিনি আমি আপোনালোকক দেখুৱালোঁ আৰু 6 তাৰিখৰ দিনটোত কি হ'ব চাওঁ 6 তাৰিখে পুনৰ সলনি হৈ গৈছে ক'ত ক'ত বৰষুণ হ'ব বা বতৰ ডাৱৰীয়া হোৱাৰ সম্ভাৱনা আছে 6 তাৰিখৰ দিনটোত এইফালে দেখা গৈছে ধেমাজিত বৰষুণ আছে আৰু লখিমপুৰত বৰষুণ আছে 6 তাৰিখৰ দিনটোত বিশ্বনাথতো বৰষুণ আছে বাকী কেইখন জিলা সেউজীয়া যিহেতু হৈ আছে কোনো সংকেত নাই গতিকে বৰষুণ নহ'ব এই কেইখন জিলাত বিশ্বনাথত বৰষুণ আছে শোণিতপুৰত বতৰ ডাৱৰীয়া হৈ থাকিব আৰু এফালে ওদালগুৰি আছে ওদালগুৰিত বতৰ বেয়া হ'ব দৰঙত বতৰ বেয়া হৈ থাকিব ডাৱৰীয়া হৈ থাকিব কামৰূপ ৰুৰেল আছে আৰু কামৰূপ মেট্ৰ'ৰ এটা কিছু কিছু প্ৰান্তত হয়তো বৰষুণ নহ'বও পাৰে কোনোবা কিছু কিছু প্ৰান্তত হ'ব গতিকে কামৰূপ ৰুৰেল আছে নলবাৰীত বতৰ ডাৱৰীয়া হৈ থাকিব আৰু বৰপেটা আছে বৰপেটাতো বতৰ বেয়া হ'ব ডাৱৰীয়া হৈ থাকিব অলপ আৰু বঙাইগাঁওতো কোনো কোনো প্ৰান্তত বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে এয়া হৈছে 6 তাৰিখৰ যিখন মেপ জিলাভিত্তিক ক'ত ক'ত বৰষুণ হ'ব সেইখিনি আমি আপোনালোকক দেখুৱালোঁ আৰু ইতিমধ্যে আমি কৈছোঁ যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু কৈছে তেওঁলোকে দিছে যে বিশেষকৈ গুৱাহাটীত এইকেইটা দিনত আগন্তুক 3টা দিনত ধাৰাসাৰ বৰষুণ হ'ব বৰষুণ হৈ থাকিব নিৰৱিচ্ছিন্নভাৱে বৰষুণ হৈ থাকিব আৰু বতৰ ডাৱৰীয়া হৈ থাকিব কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেল এই দুখন জিলাত বিশেষকৈ বৰষুণৰ প্ৰভাৱটো গতিকে 3-4 অক্টোবৰ 4-5 অক্টোবৰ এই যিটো বৰষুণৰ যিটো পৰিমাণ বা কেনেকৈ ধৰণৰ বৰষুণ হ'ব সেইখিনি ইতিমধ্যে আগজাননী তেওঁলোকে দিছে বৰষুণ হ'ব আৰু যিহেতু আমি ইতিমধ্যে দেখুৱাইছোঁ যে এই যিখন মেপ আজিৰ লগতে আগন্তুক 4টা দিনত কেনেকুৱা হ'ব গতিকে অৰেঞ্জ এলাৰ্ট আছে ইতিমধ্যে আজি আৰু কাইলৈৰ দিনটোত আৰু তাৰ লগতে বাকী কেইটা দিনত যিহেতু হালধীয়া সংকেত লগতে বৰষুণ হোৱাৰ সম্ভাৱনা আছে সেইখিনি বতৰ বিজ্ঞান কেন্দ্ৰই জনাইছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সেই আগজাননী দিছে গতিকে পূজাৰ সময়ত
বতর হয়তো এই ধরনেরই থাকিব বরখুন থাকিব গটিকে পূজার বাজারটো ইতিয়া অলপ হলে প্রভাব পৰিছে বরখুনর বিশেষ কই জি কেইখন জিলাত বেছি কই বরখুন হইছে বা পূজার মণ্ডপ তৈয়ার কৰি থকাত কিছু ধরনের কিছু সমস্যা হইছে বরখুনর বাবে গটিকে এই ধরনের যদি বতর থাকে তেনে হলে পূজার আনন্দত কৰবাত নহয় কৰবাত কিছু জটিলতা আহিব পূজার আনন্দ কৰবাত নহয় কৰবাত কিছু ম্লান হব কিন্তু উৎকট গরমটো যেহেতু নাই সকলে বিচাৰিব যে পূজাত বৰখুন নিদিয়ক আসলে পূজাটো সকলোৱে ভালকে উপভোগ কৰিব বিচাৰিব কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰয়ে দিয়া জি আগজাননী সেয়া অনুসৰি কিন্তু পূজাৰ এই কেইটা দিনত যেহেতু বৰখুন এই ধৰণে আছে গতিকে পূজাৰ সেই দিন কেইটাটো বৰখুন হয়তো হ'ব পাৰে গতিকে আজি আমি জনাইছো এই আপডেট কাইলৈ কি আপডেট আহে বতৰ বিজ্ঞান কেন্দ্ৰৰ সেয়া আমি আপোনালোকক জনাম যে পূজাৰ দিন কেইটাত বৰষুণ হ'ব নেকি সেয়া আমি জনাম আপোনালোকক এয়া আছিলে আজিৰ আপডেট আৰু আজিৰ আপডেট অনুসৰি আজিৰ লগতে আগন্তুক তিনিটা দিন ধাৰাষাৰ বৰষুণ হ'ব ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কাৰণ অৰেঞ্জ এলাৰ্টো যিহেতু আছে বহুকেইখন জিলাত গতিকে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বাকীকেইখন ৰাজ্যতো একেধৰণেৰেই ধাৰাষাৰ বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু গুৱাহাটীত বিশেষকৈ আজি পুৱাৰ ভাগৰ পৰা ইতিমধ্যে বৰষুণ দি আছে খুব ধাৰাষাৰ বৰষুণ নহ'লেও মধ্যমীয়া আৰু কোনোবা সময়ত কিনকিনীয়া বৰষুণ দি আছে অৰ্থাৎ বতৰ ডাৱৰীয়া হৈ আছে উৎকট গৰমটো নাই বতৰ ডাৱৰীয়া হৈ আছে এই ধৰণে বৰষুণ হয়তো দি থাকিব আগন্তুক তিনিটা দিন যিহেতু আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সেই আগজাননী ইতিমধ্যে দিছে যে এই ধৰণেই কামৰূপ মেট্ৰ' আৰু কামৰূপ ৰুৰেলত বৰষুণ থাকিব এইকেইটা দিনত গতিকে কাইলৈ কি আপডেট আহে আমি আপোনালোকক পুনৰ জনাম।